নমস্কাৰ ষ্টুডিঅ'ত মই ময়ুৰী আৰু এই মুহূৰ্তত এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ কিয়নো এক জানুৱাৰীৰ পৰা স্মাৰ্টফোনসমূহত অচল হ'ব হোৱাটছআপ আৰু হোৱাটছআপ যিহেতু সকলোৰে বাবে এক প্ৰয়োজনীয় এপ এক জনপ্ৰিয় এপ আৰু এক জানুৱাৰীৰ পৰা স্মাৰ্টফোনসমূহত হোৱাটছআপ অচল হ'ব এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ জনাই আছোঁ আৰু বহু স্মাৰ্টফোনত ব্যৱহাৰ কৰিব নোৱাৰিব হোৱাটছআপ হোৱাটছআপ বৰ্তমান সময়ত এক জনপ্ৰিয় এপ প্ৰত্যেকজন ব্যক্তিকে প্ৰয়োজনীয় এপ হৈছে হোৱাটছআপ আৰু এক জানুৱাৰীৰ পৰা iOS 9 আৰু Android 4.03 ভাৰ্চনসমূহত কাম নকৰিব হোৱাটছআপে আৰু অৱশ্যে পুৰণি ভাৰ্চন স্মাৰ্টফোনসমূহতহে প্ৰযোজ্য হ'ব বুলি জানিবলৈ দিছে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছোঁ iPhone 4S, iPhone 5S, iPhone 5C, iPhone 6, iPhone 6S ছফ্টৱেৰত আপডেট কৰিব লাগিব হোৱাটছআপ অন্যথা আপুনি ব্যৱহাৰ কৰিব নোৱাৰিব আৰু ছফ্টৱেৰ আপডেট কৰিলে কাম কৰিব হোৱাটছআপে অৰ্থাৎ আপুনি যদি ছফ্টৱেৰ আপডেট নকৰে তেতিয়াহ'লে হোৱাটছআপ স্মাৰ্টফোনসমূহত ব্যৱহাৰ কৰিব নোৱাৰিব আৰু স্মাৰ্টফোনসমূহতো ছফ্টৱেৰ আপুনি আপডেট কৰিব লাগিব কেৱল আইফোনে নহয় সকলো স্মাৰ্টফোনত আপুনি হোৱাটছআপ আপডেট কৰিব লাগিব ছফ্টৱেৰ আপডেট নকৰিলে ব্যৱহাৰ কৰিব নোৱাৰিব পাৰে হোৱাটছআপ আৰু ৰাষ্ট্ৰীয় সংবাদ মাধ্যম আজতকত সম্প্ৰচাৰিত হৈছে এই খবৰ এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ জনাই আছোঁ যিহেতু প্ৰত্যেকজন ব্যক্তিৰ বাবে হোৱাটছআপ এক প্ৰয়োজনীয় এপ আৰু এক জানুৱাৰীৰ পৰা স্মাৰ্টফোনসমূহত হোৱাটছআপ কাম নকৰিব পাৰে অৰ্থাৎ আপুনি হোৱাটছআপ ব্যৱহাৰ কৰিব নোৱাৰিব পাৰে এক জানুৱাৰীৰ পৰা iOS 9 আৰু Android 4.03 ভাৰ্জনসমূহত কাম নকৰিব পাৰে হোৱাটছআপ আৰু অৱশ্যে পুৰণি ভাৰ্জন স্মাৰ্টফোনসমূহতে প্ৰযোজ্য হ'ব বুলি জানিবলৈ দিছে এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ জনাই আছোঁ লগতে iPhone 4S, iPhone 5S, iPhone 5C, iPhone 6 আৰু iPhone 6Sত ছফ্টৱেৰ আপডেট কৰিব লাগিব অন্যথা আপুনি হোৱাটছআপ ব্যৱহাৰ কৰিব নোৱাৰিব অৰ্থাৎ স্মাৰ্টফোনসমূহত ছফ্টৱেৰ আপডেট কৰাটো বাধ্যতামূলক হোৱাটছআপ ব্যৱহাৰ কৰিব বাবে ছফ্টৱেৰ আপডেট নকৰিলে ব্যৱহাৰ কৰিব নোৱাৰিব পাৰে হোৱাটছআপ আৰু ইতিমধ্যে ৰাষ্ট্ৰীয় সংবাদ মাধ্যম আজতকে সম্প্ৰচাৰিত কৰিছে বাতৰি এক জানুৱাৰীৰ পৰা আপুনি হোৱাটছআপ ব্যৱহাৰ কৰিব নোৱাৰিব পাৰে এক জনপ্ৰিয় মেছেজিং এপ হৈছে হোৱাটছআপ যাৰ বাবে প্ৰত্যেকজন ব্যক্তিয়ে যিহেতু স্মাৰ্টফোন ব্যৱহাৰ কৰে আৰু স্মাৰ্টফোন ব্যৱহাৰকাৰীসকলে হোৱাটছআপ ব্যৱহাৰ কৰা প্ৰায় পৰিলক্ষিত হয় আৰু যাৰ বাবে প্ৰত্যেকজন লোকৰ বাবে এই খবৰ অতিকৈ জৰুৰী কিয়নো এই খবৰ যদি আপুনি পূৰ্বতে অৱগত নহয় তেতিয়াহ'লে আপুনি হোৱাটছআপ ব্যৱহাৰ কৰিব নোৱাৰিব পাৰে আৰু যদিহে হোৱাটছআপ ব্যৱহাৰ কৰিব নোৱাৰে তেতিয়াহ'লে বহু সমস্যাৰ সন্মুখীন হ'ব পাৰে আপুনি আৰু এক জানুৱাৰীৰ পৰা iOS 9 আৰু Android 4.03 ভাৰ্চনসমূহত কাম নকৰিব পাৰে হোৱাটছআপ এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ আপুনি ছফ্টৱেৰ আপডেট কৰিব লাগিব যদিহে আপুনি ছফ্টৱেৰ আপডেট নকৰে তেতিয়াহ'লে ব্যৱহাৰ কৰিব নোৱাৰিব হোৱাটছআপ এই মুহূৰ্তৰ এক জৰুৰী খবৰ ছফ্টৱেৰ আপডেট নকৰিলে ব্যৱহাৰ কৰিব নোৱাৰিব পাৰে আপুনি হোৱাটছআপ যদিহে ছফ্টৱেৰ আপুনি আপডেট কৰে তেতিয়াহ'লে ব্যৱহাৰ কৰিব পাৰিব হোৱাটছআপ আৰু পুনৰবাৰ জনাইছোঁ iOS 9 আৰু Android 4.03 ভাৰ্চনসমূহত হোৱাটছআপ কাম নকৰিব পাৰে এক জানুৱাৰীৰ পৰা অৱশ্যে পুৰণি ভাৰ্চন স্মাৰ্টফোনসমূহতহে প্ৰযোজ্য হ'ব যিসকলে পুৰণি ভাৰ্চনৰ স্মাৰ্টফোন ব্যৱহাৰ কৰি আছে তেওঁলোকে ছফ্টৱেৰ আপডেট কৰাটো অতিকৈ জৰুৰী কিয়নো এক জানুৱাৰীৰ পৰা হোৱাটছআপ ব্যৱহাৰ কৰিব নোৱাৰিব পাৰে আৰু হোৱাটছআপ ব্যৱহাৰ কৰিব নোৱাৰাৰ ফলত আপুনি বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব পাৰে যিহেতু এক জনপ্ৰিয় এপ হৈছে হোৱাটছআপ জনপ্ৰিয় মেছেজিং এপ হোৱাটছআপ আৰু বহু নথি পত্ৰ আদান প্ৰদান হয় হোৱাটছআপৰ জৰিয়তে আৰু যাৰ বাবে আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে গতিকে এক জানুৱাৰীৰ পূৰ্বে আপুনি ছফ্টৱেৰ আপডেট কৰিব লাগিব পুৰণি ভাৰ্চন স্মাৰ্টফোনসমূহতহে প্ৰযোজ্য হ'ব অৰ্থাৎ পুৰণি ভাৰ্চন স্মাৰ্টফোনসমূহ যিসকল লোকে ব্যৱহাৰ কৰি আছে তেওঁলোকে ছফ্টৱেৰ আপডেট কৰিব লাগিব আৰু লগতে iPhone 4S, iPhone 5S, iPhone 5C, iPhone 6, iPhone 6Sত ছফ্টৱেৰ আপডেট কৰিব লাগিব যিসকলে আইফোন ব্যৱহাৰ কৰি আছে অৰ্থাৎ iPhone 4S, iPhone 5S, iPhone 5C, iPhone 6 আৰু iPhone 6S ব্যৱহাৰ কৰি আছে তেওঁলোকে ছফ্টৱেৰ আপডেট কৰিব লাগিব অন্যথা হোৱাটছআপ ব্যৱহাৰ কৰিব নোৱাৰিব এক জানুৱাৰীৰ পৰা আপুনি স্মাৰ্টফোনত হোৱাটছএপ ব্যৱহাৰ কৰিব নোৱাৰিব পাৰে যদিহে ছফ্টৱেৰ আপডেট নকৰে গতিকে এক জানুৱাৰীৰ পূৰ্বে এই খবৰ আপোনাৰ বাবে অতিকৈ জৰুৰী যদিহে আপুনি এই খবৰৰ বিষয়ে অৱগত নহয় তেতিয়াহ'লে এক জানুৱাৰীৰ পিছত আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ জনাই আছোঁ এক জানুৱাৰীৰ পৰা iOS 9 আৰু Android 4.03 ভাৰ্চনসমূহত কাম নকৰিব পাৰে হোৱাটছআপ
আর সফটওয়্যার আপডেট করিলে কাম করিব হোয়াটসঅ্যাপে স্মার্টফোন সমূহত সফটওয়্যার আপডেট করিব লাগিব আপুনি সফটওয়্যার আপডেট নকৰিলে ব্যৱহাৰ কৰিব নোৱাৰিব হোয়াটসঅ্যাপ অর্থাৎ পুৰণি ভাৰ্জনৰ যি সমূহ স্মার্টফোন আছে এই স্মার্টফোন সমূহত আপুনি সফটওয়্যার আপডেট কৰাটো বাঞ্ছনীয় যদিহে আপুনি হোয়াটসঅ্যাপ ব্যৱহাৰ কৰিব বিচাৰে আৰু ইতিমধ্যে এই খবৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যম মাষ্টকত সম্প্ৰচাৰিত হৈছে সফটওয়্যার আপডেট কৰিলেহে আপুনি জনপ্ৰিয় মেছেজিং এপ হোয়াটসঅ্যাপ ব্যৱহাৰ কৰিব পাৰিব আৰু যেটো হোৱাটছএপৰ জৰিয়তে বহু নথিপত্ৰ আদান প্ৰদান হয় আৰু হোৱাটছএপ এক জনপ্ৰিয় মেছেজিং এপ যি সকলো লোকে স্মার্টফোন ব্যৱহাৰ কৰে সেই লোকসকলে হোৱাটছএপ ব্যৱহাৰ কৰাটো পৰিলক্ষিত হয় আৰু সেই লোকসকলৰ বাবে গুৰুত্বপূৰ্ণ খবৰ 1 জানুৱাৰীৰ পূৰ্বে এই খবৰ আপোনাৰ বাবে অতিকৈ জৰুৰী যদিহে আপুনি পুৰণি ভাৰ্জনৰ স্মার্টফোন ব্যৱহাৰ কৰি আছে তেতিয়া হলে আপুনি সফটৱেৰ আপডেট কৰিব লাগিব অন্যথা আপুনি ব্যৱহাৰ কৰিব নোৱাৰিব হোৱাটছএপ এই জনপ্ৰিয় মেছেজিং এপটো আপুনি ব্যৱহাৰ কৰিব নোৱাৰিব যাৰ বাবে বহু সমস্যাৰ আপুনি সন্মুখীন হ'ব পাৰে পুনৰবাৰ জনাইছো আইফোন 4S আইফোন 5S আইফোন 5C আইফোন 6 আইফোন 6S যিসকল লোকে ব্যৱহাৰ কৰি আছে তেওঁলোকে সফটৱেৰ আপডেট কৰাটো জৰুৰী যদিহে হোৱাটছএপ ব্যৱহাৰ কৰিব বিচাৰিছে 1 জানুৱাৰীৰ পূৰ্বে সফটৱেৰ আপডেট কৰিব লাগিব অন্যথা 1 জানুৱাৰীৰ পিছত অচল হৈ পৰিব হোৱাটছএপ আৰু যদিহে আপুনি সফটৱেৰ আপডেট কৰে তেতিয়া হলে হোৱাটছএপৰ সুবিধাসমূহ অৰ্থাৎ হোৱাটছএপ আপুনি ব্যৱহাৰ কৰি থাকিব পাৰিব